Hello, friends. Hello, friends. Welcome to another new video of bidyutbaruah YouTube channel. Swagatam janaisu. সকলকে স্বাগতম জানাইছো বিদ্যুৎবাৰুৱা চেনেলৰ নতুন ভিডিঅ'লৈ। আজি বিজয়া দশমী আৰু লগতে আজি দশেৰাও হয়, সেইটো গতিকে হাই বুলি কোৱা, গতিকে উৎসৱৰ এইটো স্মৃতিটো ৰাখি থ'বৰ কাৰণে আৰু এটা ভিডিঅ' কৰিলোঁ। এইটো এতিয়া আমাৰ হলিডে চলি আছে কাৰণে অকণমান প্ৰায় ডেইলি এটা ব্লগ কৰিবলৈ চেষ্টা কৰি আছোঁ। ডেইলি ব্লগ দিবলৈ চেষ্টা কৰি আছোঁ, গতিকে আজিৰ ভিডিঅ'টো অসমীয়াতে কৰি আছোঁ। আগতেও অসমীয়াতে কৰিছিলোঁ, মাজতে অকণমান ট্ৰেণ্ডটো চেঞ্জ কৰি দিছিলোঁ চেনেলটোৰ, গতিকে হিন্দীত কৰি আছিলোঁ। এতিয়াও হিন্দীতে থাকিব, মেইন চেনেলৰ মেইন মানে লেংগুৱেজটো হিন্দীয়ে থাকিব। আমাৰ অন্য এটা চেনেলো আছে ঋতু ব্লগছ বুলি, অসমীয়া কণ্টেণ্টবোৰ তাতে দি থাকিম। কেইজনমান ভিউৱাৰ্ছে ৰিকুৱেষ্ট কৰিছিল যে অসমীয়াত ভিডিঅ' বনাবলৈ, গতিকে ইউটিউব চেনেলত অকণমান ফৰ্মেটটো বেলেগ হয় কণ্টেণ্টবিলাকৰ, গতিকে অন্য যিটো চেনেল আছে ঋতু ব্লগছ সেইটোত আমি অসমীয়াত কণ্টেণ্টবিলাক দি থাকিম। বেছি কণ্টেণ্ট দিয়া নাই, গতিকে এতিয়াৰ পৰা সেইটো চেনেলটো কণ্টেণ্টবোৰ দিম অসমীয়াতে থাকিব সেইটো চেনেলত। কিন্তু এইটো চেনেলৰ অলপ ফৰ্মেটটো অকণমান বেলেগ হয়, সেইকাৰণে ইয়াতে আমি হিন্দীত ব্লগিং কৰোঁ। গতিকে আজি বিজয়া দশমী, দুৰ্গা পূজাৰ শেষ, আজি দুৰ্গা দেৱীক এতিয়া বিসৰ্জন দিব নদীত, গতিকে আমি তাৰে কেইটামান দৃশ্য চাওঁ আহক। আগৰ দুৰ্গা পূজাৰ কেইটামান ভিডিঅ' কৰিছোঁ চেনেলত দি আছে, আপোনালোকে চাব এইকেইটা ভিডিঅ' আৰু কেনে পাইছে লাইক আৰু কমেণ্ট কৰিব। নতুন আইফোনেদি কৰিছোঁ যিহেতু ৰাতিয়ে হৈছে ভিডিঅ'কেইটা, নাইট মোডত কৰা হৈছে, গতিকে আপোনালোকে এইটো চাই কেনে পাইছে জনাব। লগতে আইফোনৰ ছেটিংটো মিলোৱাৰ কাৰণে বহুত কিছু টেকনিকেল অলপ টেকনিকেল প্ৰব্লেম হৈছে, গতিকে ছেটিংটো মিলোৱাৰ কাৰণে মিলাই উঠি চেনেলত দিবলগা হৈছে। বহুতকেইটা ছেটিং আছে, গতিকে ছেটিংকেইটা মিলোৱাহে হৈছে। নতুনকৈ আইফোনৰ ভিডিঅ' কাৰণে অকণমান প্ৰব্লেমো হৈছে, গতিকে সেইখিনি আপোনালোকে চাই ল'ব। বৰ্তমান পুৰা ছেটিংবিলাক কৰা হৈ গৈছে, গতিকে এইকেইদিন দি থাকিম আৰু কেইদিনমান আমাৰ হলিডে আছে। আজি এতিয়া গধূলি 4:30 হৈছে, আপোনালোকে চাই আছে এয়া গোসানীবিলাক আমাৰ ঘৰৰ সন্মুখেদি লৈ গৈ আছে, যিহেতু নেশ্যনেল হাইৱেটো আমাৰ সন্মুখতে হয়, আমাৰ ঘৰৰ সন্মুখেদিয়ে নেশ্যনেল হাইৱেটো গৈছে, গতিকে ওপৰৰ পৰা চাই আছোঁ, অকণমান দেৰিকৈ ওলাই যাম, গতিকে চাই থাকিব আমাৰ চেনেলটো। লগতে ভিডিঅ'বোৰ লাইক আৰু কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। Thank you.
Bu, kalau apa punya? Dari tu plan tu beriya ekdom. Mana kiri bawah, kalau punya pun dunia usia mall. Ah, punya banyak. Kalau emang itu orang pun dehi usia zaman. Ah, alam dehi utai je, na? Dehi utai tu boleh faham lagi kalau. Kalau aja kalau bayar lagi. Ah, kalau kita bija di bawah. Ah, iman dina punya beri. Iman dina punya beri zaman. Kalau aja bija, mungkin ha? Ah, kalau aja tu mungkin kamu na beri. Kalau punya kamar tu, kalau dia ni aja kompal orang. Ah, ni pura apa tu? Aku awasor kuri boleh kita. Awasor. काली पूजा ही है से काली पूजा सर राख हो गया था राख हो गया तो ये अमी मंगलों ने डीवी पारा सुन कोटी में बिलाग ये थे जिकोर जोन दिया से राती ये थिया हट्टा बजी हुई से भी लगी है से ये थियो रास्ता वनडोगरा ना है काली बिलाग आजा कोडी है से ये भी ये लोग हुई से अमी मंगलों ने डीवी खानी उठवा था उठके आज ये वीडियो तो इमान से हम आपको कोई शो नल के आरु साइट हो हमारे चैनल चैनल तो सब्सक्राइब कर दियो हमारे चैनल तो सब्सक्राइब कर दियो थैंक यू फॉर वाचिंग